সো আপনাদের কারণে আজি মই লৈ আছো ক্লাস টেনৰ প্ৰি ফাইনাল এক্সামৰ জেনেৰেল সায়েন্সৰ পেপাৰখিনি জেনেৰেল সায়েন্সৰ পেপাৰখিনি আপোনালোকে অলপ চাব এইটো 2021-22 পেপাৰখিনি হ'ল ইয়াত 10 মাৰ্কৰ প্ৰেক্টিকেল আৰু এম চি কিউ ইয়াৰ তলত উল্লেখ কৰা আছে আপোনালোকে চাই ল'ব আৰু এইটো ডিষ্ট্ৰিক্ট ৱাইজ পেপাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ পেপাৰখিনি মই দি আছোঁ ইয়াত অলপ চাব যেনেকৈ ইয়াত এটা কুৱেশ্যন দিলে চইচ দ্য কাৰেক্ট অপশ্যন শুদ্ধ উত্তৰখিনি বাছি ওলাব লাগে ইয়াত মানে মিডিয়ামখিনি অসমীয়া দিয়া নাই বেংগলী হিন্দী আৰু ইংলিছ মিডিয়ামৰ তথাপি মই ইয়াৰ ডিছকাছ কৰিছোঁ যেনেকৈ প্ৰথম কুৱেশ্যনখিনি হ'ল চইচ দ্য কাৰেক্ট অপশ্যন ইয়াত চি এ অ' প্লাছ এছ টু অ' ইকুৱেল চি এ অ' এছ টু অ' এইটো কি ৰিয়েকশ্যন বুলি জনা যায় সেইটো কম্বিনেশ্যন ৰিয়েকশ্যন হ'ব সেইটো আপোনালোকে পঢ়িছা আৰু সেইটো মই আগতে ডিছকাছ কৰিছিলোঁ এম চি কিউ যেতিয়া এটা ভিডিঅ' বনালোঁ মই ছায়েন্সৰ ওপৰৰ এম চি কিউ চেপ্টাৰ ৱাইজ তাতে আপোনালোকে সেইটো পাইছে এনচাৰখিনি হ'ব কম্বিনেশ্যন ৰিয়েকশ্যন তাৰপিছত তলত এটা কুৱেশ্যন হ'ল কুৱেশ্যনখিনি ইয়াত বেংগলী দিয়া আছে তথাপি মই ইংলিছ দি অলপ পঢ়ি চাম এ চলিউশ্যন ৰিয়েক্ট উইথ দ্য ক্ৰাষ্ট ই চেলছ টু গিভ এ গেছেছ ডেড টাৰ্ণছ লিম ৱাটাৰ মিল্কি দ্য চলিউশ্যন ইজ এইটো হ'ব এছ চি এল হাইড্ৰক্লৰিক অম্ল বুলি ক'ব পাৰোঁ এছ চি এল ইথেন উইথ দ্য মলিকুলাৰ ফৰ্মুলা চি টু এছ ছিক্স হেজ সেইটো হ'ব ছেভেন সেইটো ছেভেন বণ্ডছ হ'ব সেইটো হ'ব চাৰিটা সহযোগী বান্ধনী বুলি ক'ব পাৰোঁ তাৰপিছত হ'ল কনফিগাৰেশ্যন এলিমেণ্ট মানে ইলেক্ট্ৰিক কনফিগাৰেশ্যন 287 মানে অভাৰঅল 17 আপোনালোকে জানে চি এল এইটো চি এল আৰু হ'ব তাৰপিছত এটা আৰু কুৱেশ্যন ইয়াত ডিছকাছ কৰিছে এক্সামিনাৰ মানে মই ডিছকাছ কৰিম মই ইয়াত কুৱেশ্যনখিনি দিছে জাইলাম ইজ প্লাণ্ট আৰ ৰেছপনচিবল কিহৰ কাৰণে ৰেছপনচিবল সেইটো হ'ব ট্ৰান্সপৰ্ট অফ ৱাটাৰ জল পৰিবহণৰ কাৰণে এইবিলাক আপোনালোকে কৰি লওক ওলাই লওক আপোনালোকে বুকৰ পৰাহে দিছে সেইটো আপোনালোকে অলপ ওলাই ল'ব মোৰ মানে ডাউট হৈ আছে 23 বা 22 এনেকুৱা পেয়াৰ্ছবিলাক হ'ব তথাপি আপোনালোকে ওলাই ল'ব এইটো দ্য হিউমেন আই ফৰ্ম ইজ ইমেজ অফ এন অবজেক্ট এট ইজ সেইটো আপোনালোকে জানে যেনেকৈ মানুহৰ এই ইয়াত যেনেকুৱা কুৱেশ্যনখিনি দিলে মানুহৰ যে চকু তাৰ মানে ছবিখন ক'ত গঠন কৰা গঠন হয় এইটো ৰেটিনাত গঠন হয় কুৱেশ্যনখিনি এইটো আপোনালোকে ওলাই লওক কুৱেশ্যনৰ এনচাৰখিনি ওলাই লওক কুৱেশ্যনখিনি মই কৈ আছোঁ কুৱেশ্যনৰ এনচাৰখিনি যিমান কুৱেশ্যন আছে যেনেকুৱা ইয়াত এটা দিলে ইয়াত ধুনীয়া ধুনীয়া কুৱেশ্যনখিনি দিছে আপোনালোকে এইটো কৰি ল'ব ইয়াৰ পৰা আপোনালোকৰ এক্সামত আহিব কুৱেশ্যনৰ বহুতকেইটা কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব প্ৰি ফাইনেলৰ এক্সাম এতিয়ালৈকে হোৱা নাই এইটো 21 আৰু 22 পেপাৰখিনি 21-22 এইটো এটা মেথছ ছায়েন্সৰ